নমস্কাৰ আজি আমি পুনৰ আৰম্ভ কৰিছো B.Ed আৰু D.EL.Ed এন্ট্ৰেন্সৰ কাৰণে কিছুমান ইম্পৰ্টেন্ট টিচিং এপ্টিটিউড লগতে জেনাৰেল নলেজ আৰু ইংলিশৰ কোৱেশ্চনছ আশা কৰো সকলোৱে ভিডিওটি ভাল পাব ইয়াতে আমি দেখিছো যে আমাৰ বহুতো আসাম ইউনিভাৰ্সিটি আৰু বড়োলেণ্ড ইউনিভাৰ্সিটি ষ্টুডেণ্টও আছে তেওঁলোকৰ সুবিধাৰ কাৰণে কিছুমান কোৱেশ্চনছ সকলোবিলাক যেটো সম্ভৱ নহয় গোটেই কেইটা ল্যাঙ্গুৱেজত দিয়া আছে বেঙ্গলী বড়ো আৰু আসামিজ ইংলিশ সকলোতে দিয়া আছে আশা কৰো আপোনালোকে ভিডিওটো ভালদৰে চাব আজি আমাৰ প্ৰথম প্ৰশ্নটো হৈছে The National Education Policy 2020 has emphasized on teacher empowerment. As per this policy, at least how many hours of teacher training are expected from each teacher in an academic year as continuous professional development? CPD তো এটো এব্রিভিয়েশন মনত ৰাখিব CPD CDP নহয় দে কন্টিনিউয়াস প্ৰফেশনাল ডেভেলপমেন্ট ইয়াৰ কাৰণে কি কৈছে এটা শিক্ষাবৰ্ষৰ পৰা এজন শিক্ষকৰ পৰা কিমান ঘণ্টা আমাৰ শিক্ষক প্ৰশিক্ষণ আশা কৰা হয় হদিছে তো ইয়াৰে অপচনছ বিলাকৰ ভিতৰত অপচন নাম্বাৰ ডি ইজ দ্য ৰাইট ওয়ান 50 ঘণ্টা 50 আৱাৰ্ছ আপোনালোকে বহুতে কমেন্টত দিছে যে আমি আনসাৰটো দি দিলে বেয়া পাম আমি চাব বিচাৰো যে অলপ নিজেও আমি অলপ অনুমান কৰিব বিচাৰো তে কাৰণে আপোনালোকৰ বহুমূলীয়া পৰামৰ্শ অনুসৰি আজি আমাৰ অপচনটো লিখি দিয়া নাই তো থ্যাংক ইউ অল অফ ইউ ফৰ ইয়োৰ ভ্যালুয়েবল suggestions second to যেটো হৈছে choose the correct option to fill in the blank হদিছে a busy person has less time to waste এটা বিজি মানুহৰ ব্যস্ত মানুহৰ খুব কম সময় থাকে খৰচ কৰিবৰ কাৰণে হদিছে ইয়াৰে যদি আমি চাও কোনটো ডিটারমিনার বহিব খুব কম যেতিয়া বুজাই কম বুজালে অপশন নাম্বার কি হ'ব আমাৰ লিটল যেটো কম বুজাইছে তো অপশন নাম্বার এ লিটল টাইম টু ওয়েস্ট next to hoise substitute the bold word in the given sentence with the correct option without changing meaning yate hodise he selected the books for the library judiciously yate change meaning to change kobo mana koise judiciously jetu bold ase tar meaning to hodise he kitab bilak judiciously library pora select kore ami jodi kiba ta kaam khub বিচাৰ বিবেচনা কৰি কৰো খুব ভালৰে চিন্তা কৰি কৰো হেতু কোৱা হয় judiciously যেনেকে ফৰ এক্সাম্পল he takes all his decisions very judiciously মানে হি ও চিন্তা চৰ্চা কৰি হে ডিসিশন লয় এটা আছে লিগেলি লফুলি ইম্পার্শিয়ালি তো লফুলি বুলি ভাবিব জুডিশিয়াসটো দেখি আপোনালোকে জুডিশিয়াৰীৰ কথা ভাবি তো ইয়াতে যদি চাও আমাৰ বিচাৰ বিবেচনা কৰা যেটো হয় তো হেতু হ'ব অপচন নাম্বার ডি ৰিজনেবল এটা ডিসিশন লয় মানে তেও হেতু বুজাইছে Next to কৈছে ইয়াতে এটা assertion দিছে এটা ৰিজন দিছে assertion to কৈছে adolescents undergo rapid mental growth যিবিলাক কিশোৰী তেওঁলোকে খুব মানসিক বিকাশটো দ্ৰুত গতিৰে হয় আমি সকলোৱে জানো কিশোৰ অৱস্থাত কি হয় কিশোৰী মেন্টাল গ্ৰোথে নহয় সকলো ফিজিক্যাল গ্ৰোথো কি হয় ৰেপিড হয় ঠিকে আছে ৰিজনটো শুদ্ধই হয় assertion to next to ৰিজন to কৈছে adolescents find attending school boring স্কুলত গৈ কিশোৰীসকলে boring পায় বিৰক্তি পায় বুলি কৈছে তো এতিয়া আমি গম পালো যে assertion to যেটো শুদ্ধ হয় এটা আমাৰ যেটো ৰিজন দিছে ৰিজনটো কোনো ধৰণৰ মানে এটা ভ্যালিড আমাৰ ৰিজন নাই ইয়াতে স্কুল গৈ অশান্তি পোৱা বোৰিং পোৱা বুলি কোটো পোৱা নাই তো সেই কাৰণে আমাৰ ৰিজনটো আমাৰ শুদ্ধ নহয় তো এটা অপচন বিলাক যদি চাও assertion is correct but reason is not এটো অপচন নাম্বার এ ইজ দ্য রাইট ওয়ান assertion to আমাৰ কি হয় শুদ্ধই হয় কিন্তু ৰিজনটো শুদ্ধ নহয় Next question to question from the option given below choose the word that is most nearby opposite to the word frugal opposite meaning hudise antonyms hudise তো এটা আছে frugal মানে আমি জানো হয় frugal মানে খুব মিতব্যয়ী কম খৰচী মানে তেও খুব কম খৰচী he is very frugal বা be frugal always তেনেকুৱা আমি কওঁ যে ইউজ কৰো এতিয়া ইয়াৰ অপোজিট হ'ব যি মিতব্যয়ী নহয় খুব বেছি খৰচ কৰে মানে অদৰকাৰটো খৰচ কৰে ইয়াতে বি আছে ৰিচ টু নহব বেছি খৰচ কৰা মানুহ ৰিচ জানো হয় তাৰছত হ্যাপি আছে হ্যাপিও নহয় মিজাৰেবল এটো মিজাৰেবল টু যদি চাও আমি হেতু হ'ব আমাৰ মাইজাৰিৰ পৰা মিজাৰেবল আহিছে হেতু যি কম খৰচ মিতব্যয়ীকে কোৱা হয় মিতব্যয়ীটাই বুজাইছে কিন্তু অপচন নাম্বার এ টু আছে এক্সট্ৰাভেগেন্ট মানে কি জানেনে এক্সট্ৰাভেগেন্ট মানে যি সকল ব্যক্তিয়ে খুব অদৰকাৰত খুব বেছি খৰচ কৰে অসমীয়াত এটা ওয়ার্ড ইয়াক কয় ধোৱাখলিয়া আইতাহতে ইউজ কৰে ধোৱাখলিয়া ফ্ৰুগেল মানে হৈছে মিতব্যয়ী আৰু এক্সট্ৰাভেগেন্ট মানে ধোৱাখলিয়া খুব বেছি যি খৰচ কৰে তো হেতু অপোজিট হ'ব Next to hoise amar fill in the blanks with the correct tense of the bracketed verb যেটো verb আছে তাৰে correct tense to হৰিছে Rohan watched the movie before he read the review he review পঢ়াৰ আগতে হি মুভিখন চালে বুলি কৈছে এটা কাম হোৱাৰ আগতে অলৰেডি আন এটা কাম হৈ গৈছে তো আমি এটো একেবাৰে ইজি হয় সকলোৱে জানে কি হ'ব অপচন নাম্বার বি Rohan had watched কি টেন্সত হ'ব আপোনালোকে জানে past perfect tenseত আছে Rohan had watched the movie before he read the review Next ase question number 7 choose the correct option to fill in the blanks to fill in the blanks to say ice is made dash water made hobo yate option number b made from apulke etu clear koi lobo made from aru made of ketia hoy ebar sabo apulko etu homework disu nije sai lobo made of aru made from bahut important hoy ice cream is made from water hobo yate answer to Next to question number 8 etu dise as per NCF
NCF-SE 2023 which of the following characteristics make an effective enabling environment সুধিছে এটা ফলপ্ৰসূ সক্ষম পৰিবেশৰ সৃষ্টি কৰাৰ তলৰ কোনটো বৈশিষ্ট্য সুধিছে তো ইয়াতে যদি চাওঁ আমি এটা effective enable environment create কেতিয়া হ'ব ষ্টুডেন্টৰ ক্ষেত্ৰত আমাৰ স্কুলত ইয়াতে হৈছে অপচন বিলাকৰ ভিতৰত যদি চাওঁ প্ৰথমটো দিছে inclusive violence free encouraging good habits of learning caring and responsible ইয়াতে আপুনি পঢ়ি চালেই গম পাব তো সেকেন্ডটো চাব systematic technology enable inclusive equality and good behavior by learners ইয়াতে লাৰ্নাৰৰ কথা কৈছে তো লাৰ্নাৰ আমাৰ কি হয় সিস্টেমেটিক হ'ব বুলি কোনো কথা নাই আমি তেওঁলোকক সিস্টেমেটিক বনাব লাগিব তাৰছত অলৰেডি আমি গতে কৈছো যে সদায় লাৰ্নাৰ ফালে আমি চাই পানে কৰিব লাগিব যে আমি লাৰ্নাৰ বিলাকক মানে ভাল বা তেওঁলোকৰ ফৰে গৈহে সব বিলাক আনসাৰ দিব লাগিব নেক্সটটো কৈছে ৰেসপন্সিবল ইন্টেলেকচুৱেল এনভায়ৰনমেন্ট গুড টিচাৰ্স ভায়োলেন্স ফ্ৰী এণ্ড টেকনলজি এনেবলড তাৰ পাছত কৈছে এক্সপেৰিয়েন্স টিচাৰ্স কোৱালিটি ৰিলেশনশিপ গুড ইনফ্ৰাষ্ট্ৰাকচাৰ কেয়াৰিং এণ্ড ৰেসপন্সিবল ইয়াতে সকলো বিলাক যদি চাওঁ আমি এটা কথা গম পাইছো যে বৰ্তমান সময়ত ইনক্লুসিভ যেটো এডুকেশন তাৰ ওপৰত বহুত বেছি গুৰুত্ব দিয়া হৈছে সকলো বিলাক একেখন স্কুলৰ হেয়ৰ মাজত সোমাব বিচাৰিছে তো সেই কাৰণে আমাৰ যদি চাওঁ অপচন বিলাকৰ ভিতৰত অপচন নম্বৰ A is the right one তেতে কি হ'ব inclusive violence free encouraging good habits of learning caring and responsible এই কেইটা যদি characteristic আছে তেতিয়া আমাৰ কি হ'ব effective enabling যেটো environment হেতু create হ'ব অপচন নম্বৰ A is the right one next হৈছে question number 9 হ'ব choose the correct option to fill the blank it is I had not expected to meet him it was quite an dash meeting মই ভবা নাছিল যে লগ পাম বুলি তেও কিন্তু এটো মই লগ পাই গলো তো এতে হ'ব কি অৰ্গানাইজ দিছে ইন্টেনশনাল আনডিজায়াবল এক্সিডেন্টাল একদম ইজি হয় অৰ্গানাইজ তো নহয় ইন্টেনশনালও নহয় কাৰণ ভবাই নাছিল বুলি যেটো কৈছে আনডিজায়াবল হেতু নহয় কি হ'ব অপচন নম্বৰ ডি ইজ দ্য ৰাইট ওয়ান এক্সিডেন্টাল ইট ওয়াজ quite an accidental meeting আমি লগ পাই গলো আৰু ভবা না নভবাকে তেনেকুৱা ধৰণৰ বুজাইছে নেক্সটটো হৈছে assertion দিছে এটা ৰিজন দিছে assertion দিছে ইন্ডিয়া ইজ এ ডেমোক্ৰেটিক কান্ট্ৰি আমি কৈছে ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক দেশ সৰু সৰু ল'ৰা-ছোৱালীও জানে এটোটো আমাৰ গম পালো যে assertionটো ঠিকই আছে তেন্তে নেক্সটটো কৈছে ইন এ ডেমোক্ৰেটিক কান্ট্ৰি দা হেড অফ কান্ট্ৰি শেল নট বি হেৰিডিটাৰী এখন গণতান্ত্ৰিক দেশত ৰাষ্ট্ৰপ্ৰধানজন পংখানুক্ৰমিক নহয় এটো আমি সকলোৱে জানো কাৰণ আমাৰ ডেমোক্ৰেটিক কান্ট্ৰি ৰাষ্ট্ৰপ্ৰধানজন কি হয় পংখানুক্ৰমিক নহয় আমি তেও কি কৰো সিলেক্ট কৰো তেতিয়ালে ঠিকই আছে শুদ্ধ আছে তেতিয়ালে আমি কি চাম অপচন বিলাকৰ যদি চাও ইয়াতে হ'ব আমাৰ both assertion and reasoning are correct because reason R is correct explanation of assertion A এটো অপচন নম্বৰ হ'ব মোৰ A is the right one কাৰণ আমি জানো যে গণতন্ত্ৰ হে বুলি কি কাৰণে কোৱা হয় যেটো আমাৰ দেশত আমি নিজে নিৰ্বাচন কৰো জনসাধাৰণে নিৰ্বাচন কৰে সেই কাৰণে গণতন্ত্ৰ বুলি কোৱা হয় বংশানুক্ৰমিক নহয় কাৰণেটো গণতন্ত্ৰ কোৱা হয় তেতিয়ালে আমাৰ অপচন A আৰু অপচন R দুইটাই শুদ্ধ হয় আৰু অপচন R টো হৈছে আমাৰ কি correct explanation of assertion A very good নেক্সট হৈছে 15ত দিয়া আছে এতে মিলাব লাগে মেথছ দা ফলোইং তলৰ দিয়াবোৰ মিলোৱা ইজি হয় আপোনালোকে এটা দুটা জানিলে হ'ব আমি জানো যে ৰাজেন্দ্ৰ প্ৰসাদ আছিল সংবিধান সভাৰ স্থায়ী সভাপতি 1B এটা চাম আমি 1B কৰবাত আছে নে 1B দুটাতে আছে তো দুটা অপচনৰ ভিতৰত যদি চাও 1B লাষ্টৰটোত আছে আৰু প্ৰথমৰটোত আছে তো এই দুটাৰ ভিতৰতে হ'ব আমাৰ 1 আৰু A টোৰ ভিতৰত বাকি কিটাটো 1B কোটো নাই আমি এইটা কাটিয়ে দিছো তাৰ পিছত আছে আৰু এটা আমি জানো হেয়া হৈছে আমাৰ কি B.R. আম্বেদকাৰ কি আছিল B.R. আম্বেদকাৰ আছিল আমাৰ খসৰা ড্ৰাফটিং কমিটি জন আছিল ড্ৰাফটিং কমিটিৰ সভাপতি তো তেতিয়া হলে 4A কবাত আছে নে 4A এটাতে আছে সব বাকি কিটাত এই তিনটাত নাই 4A এটাতে আছে হেয়া হৈছে আমাৰ অপচন নম্বৰ A অপচন নম্বৰ A ইজ দ্য ৰাইট ওয়ান হ'ব 1B 2D 3C 4A এটো হ'ব আপোনালোকে জানে হলো এবাৰ ভালদৰে চাই লব Next to question 16, the objective of cabinet mission came to India. ভাৰতবৰ্ষলৈ cabinet of mission অহাৰ উদ্দেশ্য আছিল কি আছিল সুধিছে এৰে অপচনটো প্ৰথমটোত কৈছে to take necessary measures for the formulation of constitution of independent India হেতু জানুৱে যে ভাৰতবৰ্ষ স্বাধীন ভাৰতবৰ্ষৰ কাৰণে এখন সংবিধান বনাবৰ কাৰণে কি হৈছিল cabinet mission ভাৰতলৈ আহিছিল কেতিয়া আহিছিল এটো সাইট হ'ব 24 মাৰ্চ 1946 ত আমাৰ কি cabinet mission ভাৰতলৈ আহিছিল তাছত 2 নম্বৰ যেটো স্টেটমেন্ট দিছে তাত কৈছে টু গাইড দ্য ট্ৰান্সফাৰ অফ পাৱাৰ টু ইন্ডিয়া আমাৰ কি কৈছে যেটো আমাৰ ভাৰতলৈ ক্ষমতা হস্তান্তৰকৰণৰ কাৰণে পথ প্ৰদৰ্শন কৰা এটো আমি জানো যে ট্ৰান্সফাৰ অফ ইন্ডিয়া যেটো আমাৰ ভাৰতবৰ্ষৰ যেটো ক্ষমতা হস্তান্তৰ কৰাৰ এটা কেবিনেট মিছনৰ উদ্দেশ্য আছিল তো এটো হয় তেতিয়ালে আমাৰ অপচন হ'ব B 1 and 2 are correct এটো হ'ব অপচন নম্বৰ B 1 and 2 are correct কেবিনেট মিছনৰ উদ্দেশ্যটো চাই লব তেওঁলোকে সংবিধান বনাবৰ কাৰণে আহিছিল ব্যৱস্থা লবৰ কাৰণে প্ৰয়োজনীয় আৰু লগতে ভাৰতৰ যেতে ক্ষমতা ট্ৰান্সফাৰ অফ পাৱাৰ সেই বিষয়টো লৈও তেওঁলোক ভাৰতবৰ্ষলৈ আহিছিল 24 মাৰ্চ 1946 তো এখানে অপচন B 1 and 2 are correct
নেক্সট যেটো কুৱেশ্যন আছে তাতে কৈছে তলৰ কোনবোৰ কেন্দ্ৰীয় বেংকৰ কাৰ্যাৱলী হুইচ among the following are the functions of the central bank এই বিষয়টোৰ ওপৰতো কোনোবাই মোক প্ৰশ্ন মানে বুজাবৰ কাৰণে কৈছিল কিন্তু অলৰেডি ভিডিও আছে আপোনালোকে চাই ল'ব পাৰে এটা কেন্দ্ৰীয় বেংকৰ কাৰ্যাৱলী কোনটো আমাৰ সুধিছে হয় কোনটো সুধিছে সকলোৱে জানো ইস্যুজ অফ পেপাৰ কাৰেন্সি কাগজী মুদ্ৰা ছপা কৰাটো একমাত্ৰ হৈছে একচেটিয়া অধিকাৰ মনোপলি পাৱাৰ কাৰ আছে কেন্দ্ৰীয় বেংকৰে আছে তো আমি গম পালো প্ৰথমটো আমাৰ হয় কেন্দ্ৰীয় বেংকৰ কাৰ্যাৱলী সেকেন্ডটো হৈছে বেংকাৰ অফ দা গভৰ্ণমেণ্ট আমি জানো যে কেন্দ্ৰীয় বেংক হৈছে চৰকাৰৰ বেংক এটো আমি ক্লাছ 9ৰ 10ৰ ইকনমিক্সখনত পঢ়িব ল'ব চৰকাৰৰ বেংক হয় একেবাৰে শুদ্ধ হয় তাৰপিছত কৈছে 4 নম্বৰটো চাও বেংকাৰ্ছ অফ বেংক আমি জানো প্ৰত্যেক বেংকৰ বেংক হৈছে কেন্দ্ৰীয় বেংকে গোটেই বেংকবিলাক মানে বেংকবিলাকৰ বাকি কাজবিলাক চোৱাচিতা কৰে তেওঁলোকৰ ওপৰতে ডিপেন্ড হয় কেন্দ্ৰীয় বেংকৰ ওপৰতে আমাৰ যিবিলাক বাণিজ্যিক বেংক আছে ডিপেন্ডেন্ট হয় নেক্সটটো কৈছে 3 নম্বৰটোত কৈছে গ্ৰাহকক ঋণ প্ৰদান কৰা আমি এটো জানো যে কি হয় পোনপটীয়াকৈ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া জনসাধাৰণৰ লগত কোনো ধৰণৰ জড়িত নহয় তেওঁলোকৰ কাম কেৱল সেই আমাৰ বাণিজ্যিক বেংকসমূহৰ লগত গ্ৰাহকক ঋণ প্ৰদান কৰাৰ কাম আমাৰ কেন্দ্ৰীয় বেংকৰ নহয় বাণিজ্যিক বেংকৰ তো তেতিয়াহলে গম পালো আমাৰ অপচন নম্বৰ 3 টো আমাৰ শুদ্ধ নহয় তো শুদ্ধ হয় 1 2 and 4 1 2 and 4 কোড আছে 1 2 and 4 অপচন নম্বৰ A is the right one এটো হৈছে 1 2 and 4 Next to কৈছে এটো ভালদৰে পঢ়ি চাবক 129 টোত the best way to manage disruptive students in class is এটা যিবিলাক লৰাছলি আমাৰ অশান্তি কৰি থাকে ক্লাছৰুমত শান্তি বিঘ্নিত কৰে সেই বিঘ্নিত কৰা লৰাছলিবিলাক পৰিচালনা কৰাৰ সৰ্বোত্তম উপায় কি হৈছে তো ইয়াতে যদি অপচনস বিলাক ভালদৰে পঢ়ি চাই অপচন নম্বৰ বি টোত কি লিখা আছে চাওঁচোন টু ফাইন্ড আউট देयर ইন্টাৰেষ্ট এন্ড এনগেজ देम ইন চ্যালেঞ্জিং এক্টিভিটিজ তেওঁলোকে কেটকেৰে পাঠ কৰে যাতে তেওঁলোকে মানে বোৰিং পায় এনেকুৱা ধৰণৰ তো সেইকাৰণে তেওঁলোকক যিনটোকে যি ইন্টাৰেষ্ট আছে সেই বিষয়টোত এনগেজ কৰাই তেওঁলোকক কিছুমান চ্যালেঞ্জিং এক্টিভিটি দি তেওঁলোকক আমি কি কৰাই ৰাখিব লাগিব আমি ব্যস্ত কৰাই ৰাখিব লাগিব যাতে তেওঁলোকে ক্লাছৰুমটো বিঘ্নিত কৰিব নোৱাৰে অপচন নম্বৰ বি ইজ দ্য ৰাইট ওয়ান অপচন নম্বৰ বি হ'ব ইয়াৰ কাৰণে শুদ্ধ উত্তৰ নেক্সট হৈছে আমাৰ কি What does it mean to use an expressions like a child with special needs? CWSN পঢ়িছো নহয় আগতে CWSN মানে child with special needs এনেকুৱা ধৰণৰ ছাত্ৰক বুজাবৰ কাৰণে এনেকুৱা ধৰণৰ শিশুক বুজাবৰ কাৰণে মানে কোনটো ব্যৱহাৰ কৰা হয় উদিছে তলৰ তো অপচনস বিলাকৰ ভিতৰত যদি চাও আমি বিশেষ চাহিদা সম্পন্ন শিশু তাৰ মানে কেনেকুৱা কি চাহিদা লাগিব তেওঁলোকক অপচন নম্বৰ A টোত আছে a child who has abilities that are different from an average child যিবিলাক এভাৰেজ চাইল্ড হয় সেই বিলাকতকৈ তেওঁলোকৰ স্বাভাৱিক শিশুতকৈ তেওঁলোকৰ বস্তুবিলাক অলপ মানে পৃথক বুলি কৈছে তেওঁলোকৰ এবিলিটি বিলাক আৰু লগতে কৈছে হিয়াৰ the deviation is in terms of mental কোন ফালৰ পৰা হ'ব পাৰে পৃথক মেন্টেলো হ'ব পাৰে ফিজিক্যালো হ'ব পাৰে সাইকোলজিক্যাল বা সোশ্যাল নিডস সকলো ফালৰ পৰা তেওঁলোক পৃথক হ'ব পাৰে সেই কাৰণে তেনেকুৱা শিশু স্পেশাল নিডস চাইল্ড উইথ স্পেশাল নিডস বুলি কয় তেতিয়ালে অপচন নম্বৰ A হ'ব আমাৰ কাৰণে শুদ্ধ উত্তৰ তাৰ পিছতে নেক্সট আছে এটা সেশন দিছে তাৰ পিছত ৰিজন দিছে সেশন আছে adolescents undergo rapid mental growth এটো এবাৰ অলৰেডি কৰিছো এটো তাৰ পিছত আছে নেক্সট আছে 7 to students who are punished to often no longer care about being punished and continue to misbehave this is because আমাৰ এনেকুৱা ষ্টুডেন্ট কিছুমান থাকে যে কাবাৰ আমি শাস্তি দিছো তেওঁলোকক তথাপিও শাস্তি মানে কোনো মানে তেওঁলোকৰ গুৰুত্বই নাই মানে তাৰ পাছতো তেওঁলোকে কিছুমান অসভ্যালি কৰি থাকে বেছিভাগ স্কুলত এটোৱে চলি আছে তো ইয়াৰ কাৰণটো কি হৈছে ইয়াৰ কাৰণ কি হ'ব পাৰে তো তেওঁলোকৰ কি লিখা আছে অপচনস বিলাকৰ ভিতৰত they are habituated they are stubborn they are demotivated they are delinquent তো ইয়াৰে অপচনস বিলাকৰ ভিতৰত চাও গোটেই কেইটাই শুদ্ধ নিচিনাই লাগে কিন্তু কাৰেক্ট অপচন হ'ব অপচন নম্বৰ A they are habituated মানে habituated তেওঁলোকে অভ্যাস হেতু অভ্যাসত পৰিণত হ'ল আৰু তেনেকুৱা নিচিনা অসভ্যালি কৰাৰ নেক্সটটো কৈছে যে যখন কতিপয় ছাত্ৰ-ছাত্ৰী কোনো ধৰণৰ বুঝতে অসুবিধা হয় তখন শিক্ষকদের কি কৰা উচিত হৈছে যেতিয়া অসুবিধা হয় কিবা বুজি পোৱাত লৰা-ছোৱালী তেতিয়ালে শিক্ষকে কি কৰা উচিত হৈছে when a few students have difficulty in understanding a concept what must a teacher do টিচাৰ কি কৰা উচিত হৈছে যেতিয়া ষ্টুডেন্টে বুজি পোৱাত অসুবিধা হয় কি কৰিম তেতিয়া অপচন বিলাকৰ ভিতৰত আপোনালোকে পঢ়ি চাব অপচনস বিলাক আছে use a variety of examples illustrations from their life to explain the concept যেতিয়া আমি জানো যে ৰিয়েল লাইফৰ লগত যেতিয়া এক্সপেৰিয়েন্স কৰা কিছুমান বস্তু আমি তেওঁলোকক কম বা দেখাম বা এক্সাম্পল দিম তেতিয়া তেওঁলোকে সুবিধা হয় বুজি পোৱাত কনসেপ্টটো তো অপচন নম্বৰ B is the right one use a variety of examples illustrations from their life to explain the concept এটো আমি যেটো আমাৰ আজিকালি শিক্ষা ব্যৱস্থাটো কি হৈছে যে আমাৰ ৰিয়েল লাইফ এক্সপেৰিয়েন্স যদি পায় তেওঁলোকে কি হয় সুবিধা হয় বুজি পাবৰ কাৰণে তো এইখিনি আছিল আজিৰ কোৱেশ্চন আশা কৰো আপোনালোকে ভাল পাইছে আৰু আপোনালোকৰ ভিডিও আনিম কালি ভিডিও দিয়া নহয় এনে ৰেগুলাৰলি ভিডিও দিয়া হৈছে তো আজি আপোনালোকে ভালদৰে পঢ়ক প্ৰিপাৰেচন চলাওক আৰু সদায় ভিডিও দি যাব আপোনালোকৰ এক্সামৰ সময়লৈকে থ্যাংক ইউ ফৰ ওয়াচিং